এতিয়া সেই ধুদো আলি পাই গলোহি। ধুদো আলিটো আপোনাৰ বনাইছিলে 1687 চনত আপোনাৰ মতা। সিহঁতৰ তাৰমানে কেনেবাকে যদি মতাটো বা মাইকী যদি মৰি যায় আকৌ পুনৰ্বিবাহ নকৰে। গুড মৰ্ণিং বন্ধুসকল, ৱেলকাম বেক টু মাই ইউটিউব চেনেল। গাইজ, আজি ৰাতিপুৱা ৰাতিপুৱা মই নিদ আছোঁ। ইয়াত থকাৰ কাৰণটো হৈছে আজি ছানডে, এটা ধুনীয়া কণ্টেণ্ট লৈ আছোঁ আপোনালোকৰ মাজলৈ। এটা ঐতিহাসিক ৰাস্তাৰ বিষয়ে ক'ম আপোনালোকক। এতিয়া বোলে ভিডিঅ'টো আৰম্ভ কৰি লওঁ, লেটছ গ'। দহৰ বাবে মই আহিছোঁ ওলাই, মোৰ দেশৰ মাটিৰ গান গাবলৈ সদায়। দহৰ বাবে মই আহিছোঁ। আহি আহি আমি ঐতিহাসিক ধুদোৱালি পাই গলোহি। ধুদোৱালিটো আপোনাৰ বনাইছিলে 1687 চনত আপোনাৰ গদাধৰ সিংহই বনাইছিলে। আৰু এই ৰাস্তাটো বহুত দীঘল হয়, 212 কিলোমিটাৰ হয়। আৰু গাইজ, ধুদোৱালিটো আমাৰ গোলাঘাট কমাৰ গাঁৱৰ পৰা ডিব্ৰুগড় জয়পুৰলৈকে আছে। আৰু মাজতে আমাৰ যোৰহাটত চুই গৈছে যোৰহাট মৰিয়নীত। সেইকাৰণে আমি বৰ্তমান যোৰহাট মৰিয়নীত আছোঁ। আপোনালোকক ধুদোৱালিৰ কথা ক'বলৈ আহিছিলোঁ। আজি গদাধৰ সিংহৰ দিনত বহুতো এলেহুৱা আছিল গাইজ, কাম নকৰে, সিহঁতি ঘৰতে বহি বহি খায়। আৰু তেহেঁতৰ দ্বাৰা এই ৰাস্তাটো বনোৱা হৈছিল। যোৰহাটৰ যিখিনি এলেহুৱা আছিল যোৰহাটৰ বনাইছিল, আৰু আপোনাৰ আমগুৰিত যিখিনি আছিল আমগুৰি বনাইছিল, এনেকৈ বনাই বনাই গৈ আছিল। আৰু সেই উদ্দেশ্যলৈ আজি আমি ইয়ালৈ আহিলোঁ আপোনালোকক ৰাস্তাটো দেখাবলৈ। ঐতিহাসিক ৰাস্তা যিহেতু আমাৰ ধুদোৱালি, আপোনালোকে চবে কিতাপে পত্ৰে পাইছে। এতিয়া আমি গিবনৰ মাজেদি যাম গাইজ। গিবন আপোনালোকক দেখাই যাম। গিবন গম পায় এটা বান্দৰ হয়, এটা লেয়াৰ বান্দৰ হয়। ভাৰতবৰ্ষৰ বৰ্তমান আমাৰ যোৰহাটতে পোৱা যায়। সেইকাৰণে আমাৰ গিবন নামতে আপোনাৰ গিবনখন আছে, ফৰেষ্টখন। সেইফালেদি এতিয়া আমি সোমাই গৈছোঁ। আপোনালোকক কি পাওঁ কি নাপাওঁ দেখাই যাম। আৰু আগতে এটা আমাৰ ভিডিঅ' বনোৱা হৈছে গিবনক লৈ। আপোনালোকে গিবন তাত ওলাইছোঁ, আপোনালোকে চাব পাৰিব, লিংক ডেছক্ৰিপশ্যনত আছে। লেটছ গ' টু দ্য গিবন। গাইজ, গিবনখনৰ মাজেদি এইটো ট্ৰেইনৰ চিৰি আছে, এখন গ'ল ৰাজধানী। আমি পাই গ'লোঁ ইয়াত পখিলাৰ প্ৰজাতি, নানা প্ৰজাতি আছে। গিবন এয়ে 26টা ফেমিলি আছে ন ছাৰ? আৰু এইটো কি ক'লে, এইটো ইয়াত পায় নাই? এইটো মতা নেকি ন? এইটো গিবনে ন? এইটো লেয়াৰ সেইকাৰণে। আৰু ভাৰতবৰ্ষত বোলে অকল ইয়াতে পোৱা যায় বোলে? আৰু মৰ্ণিং আহিলে পাম ন কাইলৈ? হাতীয়ে বহুত তাণ্ডৱ চলাই আছে ভিতৰত, সেইকাৰণে যাব নিদিয়ে এইফালেদি। আগতে আমি গৈছিলোঁ, আগৰ ভিতৰত চলাই আপোনালোকে দেখিব। আৰু এতিয়া হাতী বৰ ওচৰতে আছে, সেইকাৰণে যাব নিদিয়ে। এতিয়া আমি যাওঁ, আৰু নেক্সট টাইম আহিম ছাৰহঁতক সুধিলোঁ, আপোনালোকে দেখিলে ধুনীয়াকৈ গাইড লৈ ভিতৰলৈ যাম। লাজুকি বান্দৰ এইবোৰ গাইজ, খোজবোৰ চাওক। এনেকৈ কৈছিলে বাগান গৈছিলে বোলে, বাগানৰ পৰা ঘূৰি আহি সোমাল দে দাদাহঁতে কৈছে। বাই বাই। বন্ধু
বন্ধুসকল আমার ভিতরে যাব নিদিলে আপনাদের দেখিলে যেহেতু হাতিয়ে পর তাণ্ডব চলাই আছে এটা আজি ভিডিওটি এইটাই আসলে মানে আপনাদের ঐতিহাসিক রাস্তাটা দেখালো আর গিবনের ভিতরে অকন আহিলো যি পাইলো চালো আর আপনাদের দেখাবলে চেষ্টা করলো ভালো লাগলে লাইক এটা করব আর অন্য একটা ভিডিও লগ পাবো আজিলে বাই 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 ভারতরে পূর্ব দিখর শুনালি অখ গৌরবে সিয়রু মই জয়।